নমস্কাৰ আশা কৰিছোঁ আপোনালোক সকলোৰে ভাল আৰু আজি সাডেনলি আমি মাইসোর আহি গলো আৰু মাইসোরত আহি এয়া চাওক আমি কি দেখা পালো দেই ফ্লিপ কেনেকৈ কোন কেমেৰাটো কেনেকৈ দেখাই দিওঁ ঠিক আছে এইয়া চাওক কি ধুনীয়া ধুনীয়া মাছ এইটো চাওক এইটো চাওক এইটো চাওক এইটো চাওক কি মজা কিমান ধুনীয়া ব্লেক এণ্ড হোৱাইট য়েল্ল' চাওকচোন কি মজা কালাৰ কম্বিনেশ্যন বেবি কি চাইছা মম চাইছা এইটো চাওক এইটো চাওক গতিকে চাওক নেচাৰ কিমান আবাণ্ডেণ্ট কি নাই এইপিনে ষ্টাৰফিচ চাওক এইয়া তৰা নিচিনা মাছবোৰ ইমান ধুনীয়া ধুনীয়া কালাৰ মাই গড বহুত ভাল লাগিল আজি আহি আৰু বিশেষকৈ ভাল লাগিল কাৰণ বেবি আছে লগত আৰু সেয়াই এইবোৰ বস্তু দেখিলে এইটোৱে অনুভৱ হয় যে ইউনিভাৰ্চে কিমান সুন্দৰকৈ সজাইছে হয়নে পৃথিৱীখন আৰু আমিও সেই একে পৃথিৱীৰ এটা অংশ গতিকে আমিও জানিব লাগে যে আমি এই ইউনিভাৰ্চ আমাৰ ভিতৰতো এখন ইউনিভাৰ্চ আছে আৰু সেই ইউনিভাৰ্চখনক আমি ভালকৈ ৰাখিব লাগে হয়নে আছিলে ভাবিলোঁ অকণমান শ্বেয়াৰ কৰি দিওঁ যিহেতু ইমান ভাল লাগি আছে কিছুমান নিজৰ ভাল লগা মুহূৰ্ত আপোনালোকৰ লগত শ্বেয়াৰ কৰি ভাল লাগে